মজা উঠাই দিলে উঠাই দিলে আৰু এফালে ভিউ চাওক কি ধুনিয়া এতিয়া ডান্সা ভাই কল কইলে প্ৰথমে তাক লৈ আহো তাৰ পিছত ধুনিয়া জায়গা এটালে আপোনালোক লৈ যাম নমস্কাৰ এটা নতুন ভিডিঅলে আপোনালোক সকলোকে স্বাগতম জনালো বলক আজি ভিডিঅটো আৰম্ভ কৰো এফালে চাওক বাইক ৰেডি আছে আজি বাইক লৈ যাম ডমিনাৰ 250 আৰু আমি এতিয়া যিটো জায়গাত আছো এটো এই সাইডটো হৈ গ'ল অৰুণাচল আৰু এটো সাইডটো হৈ গ'ল আসাম এখন হৈ গ'ল প্ৰভা বৰষাৰণ্য ইয়াত বৰষুণটো বহুত বেছিকৈ হয় সেইকাৰণে নামটো হৈছে প্ৰভা বৰষাৰণ্য ডান্সা ভাই টেষ্ট ড্ৰাইভ কৰিলে আৰু এতিয়া মই বেছিকৈ চলোৱাই নাই মই আজিহে চলাইছোঁ ফাৰ্ষ্ট অলপ আমি অফ ৰোডিং কৰি চাওঁ পকা ৰাস্তাটো ভালে পাইছোঁ চলাই পেলাই সমান ৰাস্তাটো হয় আৰু এই আৰু এইবোৰ অফ ৰোডিঙৰ কাৰণে ফাটাফাটি আৰু একদম ফালাফালি ঠিকে আছে বহুত স্মুথ আছে একো অসুবিধা নাই অফ ৰোডিং খাটো খুবেই নাথাকিব রাস্তা এতিয়া আহি অয়ান পাই গেলো আর ডান্সা ভাই কৈ আছিলে নতুন বাইকৰ পার্টি লাগে পার্টি লাগে তো তাক দোকানৰ পৰা কিবা কিবা আনি গলিলো কি কি ললি ভাই এইটো চিপস চিপস আৰু পানি এটো আজি মানে লাইটলি হ'ব পার্টিটো এইটো পার্টি নহয় রে এনি এনি এইটো পার্টিটো পিছৰ হ'ব এফালে আগত বহুত ধুনিয়া এটা জায়গা আছে তাত গৈ পেলাই আমি বহি ধুনিয়াকে খাম আপোনালোকক দেখাম তো চাই থাকিব আপোনালোকে ভিডিওটো হেক লাগে রাস্তা বেয়া রাস্তা অফ রোডিং করবলে হলো চিন্তা করবলে একো দরকার নাই অল্প আহিলে মানে এইবিলাক অফ রোডিং দেখিছে নদী কাষে আছে বহুত ধুনীয়া জায়গা ভালে পাইছো এতিয়া ইয়াতো চলাবলে মানে স্মুথ হয় বাইকটো আর পিকআপটো বহুতে ভাল হয় মানে বাইক বহুত দিন চলোৱা নাইতো অলপ আজি ৰিক্স ল'ম ন যিকোনো জেগাতে অফ ৰোডিং কৰিবলৈ পাৰিম আৰু ইয়াত জেগাটো তেনেকুৱা আপোনালোকে দেখিলে ৰাস্তা ঠায়ে ঠায়ে পানী আছে এইডোখৰতো ৰাস্তাই নাই ইয়াত চব ইয়াত অফ ৰোডিং আৰু চব কেঁচা ৰাস্তা কেঁচা ৰাস্তা এই জেগাত যাবি নেকি আৰু কোনফালে যাবি ইয়াতে ৰখিম নাই আৰু আগত বাইক যাবলৈ নিদিয়ে ইয়াতে আমি বহি পেলাই চিপ্স খাম ধুনীয়া জেগা আছে এফালে আপোনালোকক দেখাম অলপ তাৰপিছত ইয়াৰ এফালে চাওক ইমান ধুনীয়া এখন হৈ গ'ল অয়ান নদীখন আৰু আমি এইটো ৰাস্তাৰ পৰা আহিছিলোঁ বাইক এখন তাত পাৰ্কিং কৰি আহিছোঁ এতিয়া চিপ্স লৈ আহিছোঁ চিপ্স খাই লওঁ চাওক কি ধুনীয়া পৰিৱেশ